এতিয়া ইহঁতক মই কবিতা আবৃত্তি কৰিবলৈ কৈছিলোঁ পূজা কেইদিন বন্ধ আছিল যে কোনে কোনে কি কি কৰিলে এতিয়া চাম আ ৰিকুৱেশ্যন দিলে নহয় এতিয়া তহঁতি মোক কবিতা গাই শুনাব লাগিব বিহু বিহু গান ডান্স অঁ তাৰপিছত আৰু কবিতা তোমালোকে কিবা এটা গোৱা এতিয়া গোৱা ভালকে আৰু ভালকে শিকিব লাগিব দেই ধুনীয়াকে এইটো অকলে অকলে চবে কবিতা আবৃত্তি কৰিব পাৰিব লাগিব দেই ঘৰত ধুনীয়াকে শিকি আহিবা মই তোমালোকক যেনেকে শিকাই আছো তেনেকে শিকিবা এতিয়া ভালকে নাই হোৱা হলেও তোমালোকক অকণমান মানে মুখস্থ হোৱাকে কৈ দিছোঁ আৰু তোমালোকে একদম ধুনীয়াকে অকলে অকলে এজনী এজনী অকলে অকলে গাব পাৰিব লাগিব দেই চবে পাৰিবানে অঁ ৰিকেশ্যনৰ সময়কণত ল'ৰা ছোৱালীবোৰৰ লগত অকণমান ধেমালি কৰি লৈছোঁ কি হাঁহিছ আকৌ তহঁতৰ আৰু বেছি কেইদিন নাই তহঁতি এতিয়া ছিক্সলৈ ওলাই যাবিগৈ তহঁতি মোক কিবা এটা খুৱাই থৈ যাবি আৰু দেই খুৱাবি নাই খুৱাবি অঁ কি কি খুৱাবি ক কি খুৱাবি যদি হাঁহিছে চা আকৌ তোক ওচৰলৈ দেখুৱাই দিওঁ অ' ইমানকৈ হাঁহিছ এতিয়া ওলাই যাবিগৈ তেতিয়া আৰু লগ নাপামেই দেখোন তহঁতক হয় নাই সেইকাৰণে কিবা এটা খুৱাই থৈ যাবি আৰু দেই সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকক পূজা ভিডিঅ' দিবই নোৱাৰিলোঁ পূজা চাবলৈ মই নগ'লোঁ নাহকতীয়া টিপাম চাবলৈ গ'লোঁ যে সেইবাবে পূজা চাবলৈ নগ'লোঁ আৰু এয়া আজি গধূলি আমাৰ ঘৰত কি ওলাইছে চাওকচোন আপোনালোকে গোটেই উৰি উইচিঙা ঢেৰ ওলাইছে কিবা এটা কৰি এইখিনি এতিয়া মাৰিব লাগিব এনেকৈ গামলা এটাত পানী আৰু মাটি চাকি এখন জ্বলাই দি দিছোঁ চব একে ঠাইতে পৰিছে নহ'লে য'তে ত'তে উৰি পৰে ভাতে শাকে পৰি দিয়ে মোৰ বৰ ঘিণ লাগে সেইবাবে এনেকৈ দি দিছোঁ চব একে ঠাইতে পৰি পৰি মৰি যাব এতিয়া স্কুললৈ ওলাই ৰেডি হৈ গ'লোঁ যাবলৈ আহি লওঁগৈ তাৰপিছত আপোনালোকক আকৌ লগ পাইছোঁ কালিৰ পৰা ভিডিঅ'টো কমপ্লিট কৰিব পৰা নাই স্কুলৰ পৰা আহি খাই বৈ এতিয়া অকণমান বহিছোঁ ভাগৰ লাগিলে খোজকাঢ়ি আহোঁ যে ভালমানকণ মানে বৰ বেছি দূৰো নহয় বাৰু হ'লেও আৰু মানে মোৰ বাবে অকণমান দূৰ খোজকাঢ়িব নোৱাৰোঁ যে সেইটো কাৰণে অকণমানকে বহুত নিচিনা লাগি যায়গৈ মোৰ একদম খোজকাঢ়ি আহিয়ে মানে ভাগৰ লাগে আৰু আপুনি ঘৰ আহি পোৱাৰ লগে লগে বেলেগ যোৰ ভাগৰ এটা লাগে অকণমান দেৰি বহি ল'লেহে চব কাম কৰিব পাৰোঁ আকৌ আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ একো বিশেষ দেখাব পৰা নাই এইটো ভিডিঅ'ত নেক্সট ভিডিঅ'ত আপোনালোকক আকৌ স্পেচিয়েলি কিবা এটা দেখাম তেতিয়াহ'লে নতুনকৈ চোৱাসকলে যিসকলে চাইছে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব আৰু পেজত চোৱাসকলে পেজটো ফ'ল' কৰিব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চবেই বাই বাই